জানাইছো আকৌ এটা নতুন ভিডিও লৈ মোৰ চেনেলত সকলোকে স্বাগতম জানাইছো আৰু কি খবৰ আপোনালোকৰ ভালনে আশা কৰিছো সকলোৰে ভালে হওক সুখত থাকক শান্তিত থাকক সুস্থ থাকক তাৰে কামনা কৰিছো আৰু লগতে মোৰো ভালে আৰু আজি একদম ৰাতিপুৱাই উঠিয়েই ভিডিঅ' ষ্টাৰ্ট কৰি দিছো মানে আজি হ'লে যোৱা প্ৰগ্ৰেম এটা আছে সোনকালে উঠাও হ'ল আৰু দিনটোত কি কি কৰি থওঁ কি নাই তাকে দেখুৱাই যাম আৰু থাকিব আপোনালোকে মোৰ লগত মোৰ দিনটো কি কৰোঁ চাই থাকিব আর যদি ভাল লাগে এখিনি পিছত কম বাৰু তো একেবাৰে উলাই লওঁ তাৰপিছত লগ পাই আছো হে গাইজ উলাই মেলি ৰেডি পুৰা কমপ্লিট চাকচোন হাতখন এনেকে দিয়া এনেকে দিয়া লগত উলাই মেলি হৈ গ'ল এইবিলাক জাষ্ট মোবাইলতহে হয় ন ৰিয়েলত যদি এনেকুৱা হ'লে কথাই নাছিল এতিয়া উলাই মেলি ৰেডি আৰু মোৰ লগত যাব বৰ ৰঙৰ টিকলিজনী তো দেখাই যাওঁ আপোনালোককো আজি মানে যাম নগাঁও মানে বাৰ ঘৰত স্পেচিয়েল এটা কাৰণৰ কাৰণে তো দেখাই থাকিম আপোনালোকক চাই থাকিব ওলোৱা টাইমত ইমানে যে লৰালৰি ভিডিঅ' কৰিব টাইমে নহ'ল আৰু এতিয়া যাম এটা কেক ল'ব লগৰ এটা লগৰ লগৰটো আহি আছে মানে আৰু দেখাই যায় আপোনালোকক চাই থাকিব পালোহি ফাইনেলি বা ঘৰ মানে গাড়ীত আহোঁতে ইমান জল্দা জল্দি আৰু ইমান মানুহ আছিল তো ভাল নালাগিল আৰু মানুহৰ ঘৰত ভিডিঅ' কৰিব তো আহি জল্দা জল্দি পাই গ'লোহি বা ঘৰত আৰু এতিয়া আজি বিশেষ কাৰণ এটাৰ কাৰণে অহা বুলি কৈছিলোঁ ন আমাৰ বিশেষ কাৰণতে হৈছে আমাৰ এওঁ আজি বাৰ্থডে মোৰ ভাগিন দি বাৰ্থডে বাবা থেংক ইউ হাই কোৱা আকৌ হাই নামটো কৈ দিয়া তোমাৰ হা নামটো কৈ দিয়া কি কয় তোমাৰ নামটো কি কৈ দিয়া আকৌ মোৰ নাম আয়া ৰম্মান এই আমাৰ বাৰ্থডে বয় হাই কোৱা হাই আমাৰ ওলাই মেলি হৈ গ'ল আমি এতিয়া ৰেডি কেক কাটিং কৰিবৰ কাৰণে বাকীবিলাক ওলাই আছে দেখাম বাৰু এইবাৰ ওলাই অহাৰ পিছত মই এইফালে চাব লাগে নাই এইফালে চাব লাগে বাৰে বাৰে কনফিউজ হৈ যাম দেখাই আছো আমি ডেকৰেশ্যন চেকৰেশ্যন ধুনীয়াকে কৰিলোঁ এতিয়া অলপ পিছতকে দেখাম চবকে চাই থাকিব ভিডিঅ' এতিয়া চব আলহী আহি গৈছে আৰু আমি এতিয়া কৰিম কেক কাটিম দেখাই আছো আপোনালোকক কাটি থওঁ ভিডিঅ'টো মানুহ ইমান কাম চব কৰিব লগা হৈছে বহুত বিজি আৰু মানে টাইমেই পোৱা নাই ভিডিঅ' কৰিব তো ভাবিলোঁ এতিয়া অলপ ভিডিঅ' কৰোঁ মানে ভিডিঅ'টোতো এণ্ডেই কৰা নাই ভাবিছোঁ এণ্ড কৰি দিওঁ আৰু এয়া আমাৰ লগত আছে বাৰ্থডে বয় কোৱা কেনেকুৱা লাগিছে আজি তোমাৰ আজি মোৰ ভাল লাগিছে কেক কাটিলো আজি বেলুন ফুটালো মোৰ মোৰ ফ্ৰেণ্ডছ আহিছিল তাইৰ লগত খেলিছিলো মই আৰু এই আনিছাই বমটো খেলি আছে আৰু আমাৰ ল'ৰাটোৰ আজি বাৰ্থডে আছিলে সেইকাৰণে আমি আহিছিলোঁ কালি আকৌ ৰাতিপুৱাই যামগৈ আমি ইয়াৰ পৰা আৰু ল'ৰাটোৰ কাৰণে চবেই দোৱা কৰিব আশীৰ্বাদ কৰিব কোৱা আকৌ তুমি তোমাৰ কাৰণে দোৱা কৰিব চবকে আমাৰ কাৰণে চবেই দোৱা কৰিব আৰু আজি ভিডিঅ'টো ইমানেই আছিলে যদি চাই ভাল লাগিছে যদি এইখিনিলৈকে চাই আছে প্লিজ এটা লাইক কৰি দিব আৰু যদি ভাল পাইছে তেতিয়া যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ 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 ভিডিঅ'টো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লাইক কৰিব আৰু সবতকৈ ডাঙৰ কথা কৰিব আমাৰ ল'ৰাটোৱে কৈছে দেই কৰি দিব কিন্তু বাই বাই দিয়া বাই বাই টাটা।